Hey guys, good morning. Ki khobor apnalokor hokole bhale asene. Aji hol holi holir pratham dina. 25 march ta aji holi porise aru 25 march tu amar karone diaru mur karone aru special karon aji din tude ami lok paisilo 2017 sanot. To he karone special aru rati porpa mon tu beya lagi ase karon deutai holi bahut beshi bhal paisil jodu borpeta jonmo amar kura hotu borpeta thake koka hot borpeta asil to deuta origin borpetar hoy. Oi Make me disturb for you, sir. So, hello, protect body money, Jaboy, Mane, Borpeta, Jaboy, Gabe, Holo, Borpeta, Jabo, Jabber of Nelke, Hamese, Mur Protombar, Holy Siliate, I concur, Jabar, Arami, Borpeta, Goisiluto, Eber, Devta, Beard, Miss Korea, Suratibarpa, Aro, Hey Manuzone, as in I, to Devta, Okoman, Holy, Borhavoli, Habiso, Devta, Photokonoragot, Aro. ইয়াতে কোনোবাই নিয়ম নীতিৰ কথা কব পাৰে যে নাপায় ৰং লাৰিব কিবা লাৰিব সক আমাৰ ঘৰখনৰ সুখত কৈ নিয়মটো ডাঙৰ হ'ব নোৱাৰে কিতিয়াও তো সকলোৰে ভাল লাগিব দেউতাক যদি আজি অকমান হলিয়াক বঢ়াই দিও দুখৰ মাজত অকণ খুব বিচাৰিব চেষ্টা কৰিছো তো ভিতৰত যাওক আজি ভিডিওটো ষ্টাৰ্ট কৰিলো So, yeah, they are going to come and talk about it. So, this is our money. I had to sort of lock for a very monotonous video. You can see the gompavo. It's so powerful. No, it's not. পসি তারিখ তো মন থাক তুমি কালি বলি কি মানে আজি বলি তুমি কি পাহৰিছ ৰাতি 12টাত মই সারপ্রাইজ দিব লাগি আছে আপোনাক দেখপাম বাৰু কেনেকে কি কৰিছো ভাইটি আৰু মমিলি কিন্তু দিয়ে আজি গলে মোক মানে পাত্তা নিদিল হ কি হৈছে পাত্তা নিদি ও মা মা চাওক শুনকচোন এটা ইয়াক গালি পাৰকচোন অকমান হাকি আও তা গালি দিয়ে যদি দিও শুনকচোন আজি আমাৰ লক পোৱা মানে হি আৰু মই লক পোৱা 7 বছৰ হৈছে হসাকে আজি আমাৰ হেৰি হয় এনিভার্সারি হয় আৰু কব গলে আজি দিনটো যদি হি মোক লগ নাপালে হয় আপুনি মোক বুয়ারি কৰি নাপালে হয় কিন্তু হি পাহৰি গৈছে হি মনত ৰাখিব লাগে নে নালাগে ক লাগে দেউতাই কিন্তু হেবিলাক ডেট পুৰা মনত ৰাখিছিল আপোনাক কোন দিনা লগ পাইছিল কি লগ পাইছিল হয় নে লাগে নে কথা কিবা এটা কওক ইতিয়া কিবা এটা কওক দেউতা থাকিলে গালি দিলে হয় অ দেউতা থাকিলে মুৰই সদায় মাত দিয়ে কিন্তু মাই তাক গালি নিদিয়ে ডাঙৰ পুতেক যে মৰম কৰে হেতু মানে মূল সাপোর্টারটোই নাইকিয়া হৈ গল নহলে আজি দেউতাই ঠিকছে গালি দিলে হয় এবিলা মনত ৰাখি কি মই অকল খৰিয়া বুলি কৈছা আকৌ কোনোবাই কব বুলি আৰু চাওক মই এটা কথা কওঁ মই আপোনালোকক আগৰ ভিডিঅ'বিলাকতো কৈছোঁ যে মাক সেইটো ফিল কৰিব নিদিওঁ আমি ফুৰ্তিত থাকিম আমি হাঁহি ফুৰ্তি কৰি থাকিম একো আমি বেয়া ফিল নকৰোঁ আৰু সেইটো কাৰণে মই ফুৰ্তি ফাৰ্তাত থাকোঁ সদায় মই এনেকৈ থাকিব লাগে নে দুখ মনে থাকিব লাগে আৰু এটা মানে কথা কওঁ যে যদি আমি বহুত বেছি দুখ কৰি থাকোঁ কান্দি থাকোঁ দেউতাৰ আত্মালৈ বহুত বেছি কষ্ট পাব মানে কি তেনেকুৱা হয় ন আমাৰ দেউতাই কেতিয়াও আমি দুখত থকাটো নিবিচাৰে আৰু সেইকাৰণে আমি সদায় ফুৰ্তিত থাকোঁ হাঁহি তামচা কৰি থাকোঁ চাওঁ চাওঁ কি কৰি আছা পঢ়িম বুলি পঢ়ি আছেনে অঁ ভালকৈ পঢ়া কিবা নাজানিলে এইবিলাক মোক সুধিবা কিবা নাজানিলে মোক সুধিবা অকণমান সময় পাছতে ধনশ্ৰী বা পল্লৱী আৰু জুপিতৰা মোৰ ঘৰ আহি পালে আৰু ক'লে বলা এপাক ফুৰিও ঘৰত কিমান সোমাই থাকিবা তো ময়ো আহি গ'লোঁ তাহাঁতৰ লগত এতিয়া গৈ আছোঁ আমাৰ উজান বজাৰত মানে মোৰ মাৰ ঘৰত মোৰ প্ৰথম ঘৰখনত আৰু কিমান যে ভাল লাগিছে বহুত দিনৰ পিছত ঘৰত গৈ আছোঁ আৰু ৰাস্তাত যেনিবা আজি ইমান জাম নাছিল ট্ৰেফিক নাছিল সেইকাৰণে ঘৰ আহি পাই গ'লোঁ আৰু আমাৰ টিকলাক দেখিছেনে আনাবক একদম মুখা চুখা পিন্ধি ভয় খুৱাই আছে আমাৰ কেইজনীক আৰু ঘৰ আহি পোৱাৰ লগে লগে বৌয়ে বনাই দিলে ধুনীয়াকৈ চাহ আৰু মায়ে কিবা কিবি বনাইছিল এইবোৰ দিলে ধুনীয়াকৈ আমি খালোঁ আৰু উজান বজাৰৰ ঘৰখনত অহাৰ লগে লগে কিবা এটা মোৰ বেলেগ ধৰণৰ স্মাইল আহি যায় মুখত যি হ'লেও নিজৰ ঘৰখনত আহিলে কিমান যে ভাল লাগে ন বহুদিন অহাই নাছিলোঁ বহুত মিছ কৰি আছিলোঁ আৰু এয়া এতিয়া আমাক বৌয়ে অকণমান অকণমান চবকে হলি লগাই দিয়েছে ধনশ্ৰী বাহঁতক জুপিতৰাহঁতক আৰু মা দাদা বৌ আমাৰ আনাভ মানে টিকলা মোৰ ভতিজা সকলোকে লগ পালোঁ ইয়াতে ভাল লাগিল আজি মনটো অকণমান Hey, Slime! What do you want to do?
আৰু আপোনালোকক যোৱাকালি ৰাতি মই ডিৰ কাৰণে কি স্পেচিয়েল প্লেন কৰিছিলোঁ আমাৰ আজি স্পেচিয়েল ডেটোৰ কাৰণে সেইখিনি আপোনালোকে চাওক। 5 মিনিট আছে আৰু 12টালৈ দেখিছেনে, 5 মিনিট আছে। মানে আজিৰ দিনটোতে আমি মানে 2017 চনৰ 25 মাৰ্চৰ এই দিনটোতে আমি ডিয়াৰ মই লগ পাইছিলোঁ। তো সেইটো দিন আমাৰ কাৰণে বহুত স্পেচিয়েল আছিল আৰু সেই দিনটো সদায় আমি মানে সৰুকৈ হ'লেও চেলিব্ৰেট কৰি আহিছোঁ। বহুত স্পেচিয়েল মোমেণ্ট মোৰ কাৰণে, ডিৰ কাৰণে। কিন্তু এইকেইদিন আমাৰ অকণমান ঘৰত যিবোৰ ঘটনা ঘটি গ'ল বা যিখিনি হৈ গ'ল, আমি যিটো বস্তু আমি ফেচ কৰিলোঁ সেইটো বস্তুৰ কাৰণে আমি চবৰে মাইণ্ডটো অকণমান নহয় অকণমান ডিষ্টাৰ্ব হৈ আছে। আৰু দিয়ে আজি দিনটো পাহৰিছে, তাৰ মনত নাই। কিন্তু মই আৰু ভাইটিয়ে মিলি সৰুকৈ এটা কেক আনিছোঁ দিক ছাৰপ্ৰাইজ দিবলৈ। তাৰ যেন অকণমান মনটো ভাল লাগে, দেউতাকক হেৰুৱা বেদনা কেনেকুৱা আপোনালোকে জানে। তো তাৰ মনটো ভাল লগা বুলি সৰুকৈ এটা কেক আনিছোঁ আৰু সি দেখে বুলি কেকটো ক'ত লগাইছোঁ জানে, সেইটো সেইটো তলত দেখিছেনে, এইটো এইটো সি দেখা পাই বুলি লুকাই থৈছোঁ। এতিয়া কেকটো ৰেডি কৰোঁ আৰু সি আছে এইটো ৰুমত, মাহঁতৰ ৰুমত, তাক ছাৰপ্ৰাইজ দিম। সৰু তুমি কেমেৰাটো ধৰিব লাগিব। এতিয়া পুৰা 12টা বাজিলে আৰু মই দিনকেইটা মাতি আনো। আজি মাৰ্চৰ কেই তাৰিখ মনত কৰা? কি খং কৰিছো মই তাক মাতিব যোৱাৰ কাৰণে, পৰি আছিলে মানে কি। তো এই অঁ মোৰ এটা সৰুকৈ ছাৰপ্ৰাইজ। তোমাৰ ড্ৰেছটোৱে বেয়া হ'ল, আহা কেকটো কাটো, এতিয়া গলি যাব। 7 years of together মানে ইয়াক মই লগ পোৱা 7 বছৰ হ'ল, তাৰ একো এক্সাইটমেণ্ট নাই, সেইকাৰণে সি পাহৰি গৈছে আৰু মই সদায় জচিলা হয়, সেইকাৰণে মই মনত ৰাখোঁ। আৰু ছাৰপ্ৰাইজবোৰ সদায় ময়ে দিওঁ, মোৰ একো নিদিওঁ। 25 তাৰিখটো মনত আছে কিন্তু। কিন্তু কি মানে আজি যে 25 তাৰিখটো পাহৰি গৈছোঁ, 25 তাৰিখটো জানে কিন্তু আজি 25 তাৰিখ পাহৰি গৈছে, মোক যে ইমানেই ভাল পায়। আহা কেকটো কাটো এতিয়া, একো নহয়, তুমি কিবা এটা কৰা ফুলটো। কোৱা ব্ৰাছ কৰিছা ন, আৰু থেংক ইউ ছ' মাছ, তুমি ইমান ধুনীয়া কেক আনি দিছা। মানে মই যদি কেক আনিব যাওঁ তাৰ মনত পৰি যাব, তেতিয়া সি মোক ছাৰপ্ৰাইজ দিয়াটো হ'ব, কেক চেক আনি ল'বা ধুনীয়াকৈ মই চকীৰ তলত থৈ দিছোঁ। তো এয়াই আৰু মানে আমি দুটাই মিলি দিলোঁ আৰু সৰুকৈ এটা ছাৰপ্ৰাইজ। অকণমান মানে তাৰ মন চন বেয়াও লাগি আছে দেউতাৰ কাৰণে, তো সেইকাৰণে অকণমান ছাৰপ্ৰাইজ দি দিলোঁ, সেইকাৰণে সি পাহৰিছে, নহ'লে তাৰ চব ডেট মনত থাকে। কিন্তু স্পেচিয়েলি আজি সি পাহৰিছে, আগতে কেতিয়াও পাহৰা নাছিল মানে এইবোৰ বস্তু। আজিলৈ আহিছোঁ, বাই, ছাবস্ক্ৰাইব কৰি দিব দেই, লাইকো কৰিব।